নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি আমি গৈ আছো তিনচুকীয়া TDI মাৰ্কেটলৈ আৰু TDI মাৰ্কেটত মিকি মোবাইল লৈ গৈছো। মিকি মোবাইললৈ যোৱাৰ কাৰণটো হৈছে মোবাইল এটা আনিবলৈ আছে আজি। আগৰ মোবাইলটো কেমেৰা কোৱালিটিটো অলপ ভাল নহয়, গতিকে বলকচোন কি মোবাইল লওঁ ভিডিঅ'টো চাই থাকক। ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া আহি বৰ্তমান পাইছোঁ টিলিঙা মন্দিৰ, আৰু টিলিঙা মন্দিৰ হৈছে তিনিচুকীয়ালৈ যাওঁতে আমি বাটতে পাই যাওঁ। গতিকেলৈ টিলিঙা মন্দিৰত সেৱাভাগ কৰি লওঁ, তেতিয়া মোক এইফালে যাওঁতে মানে মনটো অকণমান ভাল লাগি থাকে আৰু। গতিকে বলক আমি সেৱাভাগ কৰি আকৌ পুনৰ যাত্ৰা আৰম্ভ কৰোঁ। তিনিচুকীয়ালৈ যাওঁতে ৰাস্তাটোৰ দুয়োকাষে ইমান সুন্দৰকৈ বাগান দুখন আছে, আপোনালোকে চাওকচোন। এই বাগান দুখনৰ মাজে মাজে গৈ কিবা এটা ভাল লাগে, নহয়নে বাৰু? আমি আহি এতিয়া বৰ্তমান তিনিচুকীয়া পাইছোঁহি, আৰু আপোনালোকে চাওকচোন গাড়ীখন পাৰ্কিং কৰিবলৈ এডোখৰ জেগা নাই, ইমানেই গাড়ী মানে ইয়াত। আমি গাড়ীখন 1 কিলোমিটাৰমান দূৰত ৰাখি পেলানি খোজকাঢ়ি আহিবলগীয়া হৈছে। আপোনালোকে যদি তিনিচুকীয়ালৈ আহে পাৰিলে বাছত আহিব, নহ'লে বাইক লৈ আহিব। গাড়ী লৈ আহিলে মানে ইয়াত পাৰ্কিঙৰ কাৰণে বহুত অসুবিধা হয়। আমি এতিয়া আহি বৰ্তমান পাই গ'লোহি TDI মাৰ্কেট। এইখনেই হৈছে TDI মাৰ্কেট, আৰু আমি ওপৰৰ মহলালৈ উঠি যাওঁ। মিকি মোবাইল ওপৰৰ মহলাতে আছে, ছেকেণ্ড ফ্ল'ৰত আছে। তো ব'লক আমি আগবাঢ়ি যাওঁ। আপোনালোকে দেখিবলৈ পাইছে এই যে দোকানবিলাক, এই সকলো দোকানবোৰতে মোবাইল পোৱা যায়। এই মাৰ্কেটখনৰ মোবাইলৰ কাৰণে বিখ্যাত। আৰু আমি এতিয়া এইখন মিকি মোবাইল পালোহি। ব'লক ভিতৰলৈ সোমাই যাওঁ। আমাৰ মোবাইলটো ৰেডি কৰি থৈছিলে, কাৰণ বুকিং কৰি থোৱা হৈছিলে মোবাইলটো। গতিকেলৈ দাদাজনে বিল চিল বনাই মেলি পেকিং কৰি থৈ দিছে। আহকচোন এবাৰ মোবাইলটো চাই লওঁ কেনেকুৱা। ডিভাইচটো কৈ দিয়ক অলপ। V29 Pro है, लेटेस्ट मॉडल है vivo, एकदम लेटेस्ट काली लॉन्च करिले और ज़्यादा फर्स्ट कस्टमर है हमारा मिकी मोबाइल V29 Pro लेटेस्ट मॉडल। বন্ধুসকল, আমাৰ মোবাইলটো লোৱা হৈ গ'ল, আৰু আমি এতিয়া ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু সৰু সুৰা বজাৰ অলপো কৰিবলৈ আছিলে। তিনিচুকীয়ালৈ অহা হ'ল যেতিয়া আৰু সৰু সুৰা বজাৰ অলপো কৰি লৈ যাওঁ। বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব।